ফার্স্ট অফ অল নমস্কাৰ, মোৰ নাম সিদ্ধাৰ্থ প্ৰতিম দাস, মোৰ ঘৰ গুৱাহাটী চানমাৰীত। বৰ্তমান মই এবাৰ APSCৰ হোৱা এক্সামত মই ক্লিয়াৰ কৰিছোঁ। মোৰ ৰেংক 323 আৰু মই এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে মানে নিযুক্তি দিছে মোক। মই মানে ক'বলৈ গ'লে মই ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ডৰ হয় আৰু মোৰ এইটো থাৰ্ড এটেম্প্ট আছিলে এইটো এক্সামটোৰ কাৰণে। চ' 2018ৰ পৰা মই মানে চেষ্টা কৰি আছোঁ এক্সামটো ক্লিয়াৰ কৰিবলৈ। চ' সৌভাগ্যক্ৰমে এইবাৰ মানে ফলাফলত মই মানে ছাকচেছ পাইছোঁ। ইয়াতে আপোনাৰ কম্পিটিশ্যন কেয়াৰৰ এটা ডাঙৰ ৰোল আছে, বিকজ ফাৰ্ষ্ট যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ জাৰ্ণিটো, ত' তেনেকৈ কোনো ইনফৰ্মেশ্যন নাছিলে। চ' ফাৰ্ষ্ট হেণ্ডৰ ইনফৰ্মেশ্যন হিচাপে অংশুমান দাৰ লগত কণ্টেক্টত আহিলোঁ। চ' গোটেইখিনি তেওঁৰ পৰা গাইডেঞ্চটো পালোঁ আৰু তেনেকৈ আগবাঢ়িলোঁ। তেওঁ বহুতখিনি গাইডেঞ্চ দিছে, মানে যি মানে মই এজন ৱৰ্কিং প্ৰফেচনেল হয়, চ' সেইফালৰ পৰাও মোক তেওঁ খুব যিখিনি পাৰে গোটেইখিনি সহায় কৰিছে আৰু মানে মোৰ এইটো ছাকচেছত তেওঁৰ এটা মানে বিশেষ ইম্পৰ্টেণ্ট ৰোল এটা আছে। আৰু মই ভাবোঁ যে তেওঁ মানে যিধৰণে কাম কৰি গৈছে, তেওঁ আগন্তুক মানে আৰু বহুতজন মানে চিভিল ছাৰ্ভেণ্ট হিচাপে দিব পাৰিব ছ'চাইটিক। আৰু চ' সেইটোৱে। আৰু লাষ্ট মই মানে থেংক ইউ ক'ব খুজিছোঁ আকৌ এবাৰ কম্পিটিশ্যন কেয়াৰ, স্পেচিফিকেলি আপোনাৰ অংশুমান দাক, তেওঁ যিখিনি কৰিছে আৰু মানে মই ভাবোঁ যে তেওঁ যিখিনি মোক গাইডেঞ্চ দিছে সেইখিনি পিছত মোক সহায় কৰিব। থেংক ইউ।